আইন শৃংখলা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত শিলচৰত দেখা দিছে অনিশ্চয়তা শিলচৰ অসম মণিপুৰ সীমান্তত চেকপোষ্ট উঠাই দিয়াৰ পিছতে চৰম অনিশ্চয়তাত ভুগিছে এতিয়া সৰ্বসাধাৰণ 15 দিন পূৰ্বে অসমৰ ফালৰ জিৰিঘাট আৰক্ষী থানা অন্তৰ্গত চেকপইণ্ট উঠাই দিয়াত অসুৰক্ষিত অনুভৱ কৰিছে এতিয়া সাধাৰণ লোকে চেকপোষ্ট উঠাই দিয়াৰ বাবে বৰাক উপত্যকাত অবৈধ অস্ত্ৰ ড্ৰাগছৰ চোৰাং ব্যৱহাৰৰ লগতে অপকৰ্ম বৃদ্ধি পোৱাৰ আশংকাই দেখা দিছে ইফালে এই চেকপোষ্ট কিয় উঠাই দিয়া হল সেই বিষয়ত মন্তব্য দিয়াৰ পৰা বিৰত আছে কাছাৰ জিলা আৰক্ষী অধীক্ষক ডক্টৰ ৰমনদীপ কৰ নাকা পোস্ট থাকায় আমরা অনেক নিরাপত্তা আর কি মানে নিজেকে অনেক সেফ মনে করি আর কি যে কোনো কিছু হলে তো মানে এই গেটটা আছে যেখানে অনেক ধরনের মানে সাহায্য পাওয়া যায় আর কি এটাই হ্যাঁ এই গেটটা থাকার অনেক দরকার হয়তো